Hey viewers, good morning, Jai Shri Krishna. Market open already. Nifty বৰ্তমানটো slow mode আছে আৰু Bank Nifty selling হৈ আছে. চাওঁ কিবা price action বনক মইতো কলত যাম বুলি ভাবি আছো বাৰু. মই জনাই আছো আপোনাক. বৰ্তমান মাৰ্কেট ফাৰ্ষ্ট ৰেড কেণ্ডেল বনাই ওপৰলৈ গৈ আছে. তো মই মানে কি ভাবিছো ইয়াত যদি অলপ টাইম স্পেণ্ড কৰা হয় এনেকে তো মই এটা কলৰ পজিশ্যন ল'ব আৰু মানে ইয়াৰ পৰা গ'ল ওপৰলৈ বাট অলৰেডি গুচি গ'ল. চাই লওঁ কাৰণ কি হয় এতিয়া মাৰ্কেটত ইমান ওপৰত ল'লেতো নহ'ব, অলপ তলত পালে ভাল হয়. আৰু এইফালে নিফটিও গৈ আছে ওপৰত, কি হয় মই জনাই আছো বাৰু দিয়ক. মই ইয়াত এটা কলৰ পজিশ্যন লওঁ এতিয়া, কাৰণ কিয় অলপ তলত পালে ভাল আছিলে বেংক নিফটি. এইটো কেণ্ডেল চাই লওঁ, মেবি তলত আহিব পাৰে কাৰণ মাৰ্কেট কালি যেনেকুৱা ধৰণৰ মাৰ্কেটে কৰিলে ইমান ডাঙৰ ডাঙৰ ৰেড কেণ্ডেল বনাইছে. তো বায়া আজি মাৰ্কেটত সোমালেও যদি বহুত ডাঙৰ ৰেড কেণ্ডেল প্ৰথমতেই দেখা পায় তেতিয়া ইহঁত মাৰ্কেটৰ পৰা দূৰ হ'ব আৰু থাকিব অকল চেলাৰ. তো মইতো ইয়াত চেলাৰে বেছি সোমোৱা দেখা পাই আছো বৰ্তমান. তো মই কলত যাম বুলি ভাবিছো আৰু অলপ তলত মাৰ্কেট পালে ভাল হয়. আজি তাতে এক্সপাইৰী হয়, মাৰ্কেট অলপ ভোলাটাইল হ'ব. মই লেভেলটো ক্ৰছ কৰি ল'বলৈ মন গৈ আছে, কাৰণ কিয় এইখিনিত ক্ৰছ কৰিবলৈ দিওঁ নেকি, ক্ৰছ কৰিলে ল'লে ভাল হয়. এনেই মই 51,600 ক'লে ল'ব লাগিব, 51,600 কল টোটেলত. ইনটো স্পেচটো ভালেখিনি আছে. ঠিক আছে, ল'ব পাৰি, চাওঁ কি হয়. মই ল'লো, এইখিনিতে লৈছো, টাৰ্গেট এইখিনিত থাকিব. এটা ৰিস্কি পজিশ্যন হ'ব পাৰে, মই নেচাৰেলি হ'লে ওলাম বাৰু. তাৰ পৰা মোক আহিব পাৰে, চেলাৰে অলমষ্ট বেছিকৈ মাৰ্কেটত আছে, চাই লওঁ. মই পজিশ্যন লোৱাৰ কাৰণটো হ'ল যোৱাকালি লাষ্ট মোমেণ্টটো এটা মাৰ্কেটে ফলিং কৰিলে, 800 লেভেলৰ তলত ক্লজিং দিলে. আজিও মাৰ্কেট ফাৰ্ষ্ট ৰেড কেণ্ডেল বনাই ওপৰত যাব ধৰিলে, তো সেই 800 লেভেলটো পৰাই মাৰ্কেটে বাৰে বাৰে চেলিং কৰিব লৈছে. গতিকে চেলাৰ বেছি আছে, কাৰণ বায়াৰে যিমানখিনি কালি ট্ৰাই কৰিছিলে লাহে লাহে ওপৰত নিবলৈ, ডাঙৰ ডাঙৰ ৰেড কেণ্ডেল বনি পেলাই মাৰ্কেটে বায়াৰখিনিকতো বহুত ভয় খুৱাইছে. আজিও বায়াৰে ট্ৰাই কৰিছিলে প্ৰথমবাৰ, যেতিয়া এই ৰেড কেণ্ডেল ডাবল ৰেড কেণ্ডেল বনাইছে, সিহঁত মেবি বায়াৰটোৱে মাৰ্কেটক হাত লগোৱা নাই, তো চেলাৰে বেছি আছে ইয়াত. তো মোৰ ইহঁতৰ এফএল মেবি ইয়াত এইখিনিত আছে, তো এইটো স্পাইকত চাগে মই ওলাম আৰু জাষ্ট মেবি মোৰ অলপ প্ৰফিট হৈ আছে, হ'লেই মই ওলাম এতিয়া. আজি এক্সপাইৰি মই ইমান টাইম লৈ নাথাকোঁ, এইটো পাৰ হ'ল 28 এইটো লেভেল ক্ৰছ কৰিব লাগে. ইমান ডাঙৰ কেণ্ডেল বনাইছে, চাই লওঁ. ইমান ডাঙৰ কেণ্ডেল বনাইছে, এইটো লেভেল ক্ৰছ কৰিব লাগে. মই ওলাই যাওঁ বাছ. 735 মই আপোনালোকক অৰ্ডাৰ বুকটো দেখুৱাই দিওঁ. 932 লৈছোঁ আৰু 934, অলমষ্ট 2 মিনিট কাম কৰিছোঁ মাৰ্কেটত, আৰু মোৰ প্ৰফিট হ'ল 3735. আজি ভালেই গৈছে, গতিকে মাৰ্কেটত আজি ওপৰত মই যোৱাকালি কৈছিলোঁ আপোনালোকক যে
মাৰ্কেটত মই ফ্লেট গেপ আপ আৰু অলপ গেপ ডাউন হ'লেও মই বাইঙি কৰিম। তো মাৰ্কেটে যেতিয়া লাহে লাহে ওপৰলৈ যাবলৈ ল'লে, তো মই তেতিয়া তাত লোৱা নাই, কাৰণ মই ভাবি আছিলোঁ আৰু অলপ যদি তলত পাওঁ তেতিয়া ল'বলৈ ভাল আছিলে। তো যেতিয়া মই তলত পালোঁ, তাতে মই এটা বস্তু দেখা পালোঁ, ইয়াত নিফটিয়ে মানে কি কৰিছে, গৈছে এটা এম পেটাৰ্ণ টাইপ বনাইছে, চব নেকলাইন ব্ৰেক কৰিছে। তো ইয়াত অলৰেডিতো ইয়াত চেলাৰ আছেই। তো ইয়াত যেতিয়া এম পেটাৰ্ণ এটা বনাইছে, ইয়াত এটা চেলাৰে আহিছে বেছি, আৰু বায়াৰে ধৰ নিফটিত মেইনলি কি হয়, যোৱাকালি বহুত ডাঙৰ মুভ দিছে, বেংক নিফটিত সিমান তেনেকে দিয়া নাই। তো ইয়াৰ পৰা মই ইহঁতক এনেকে টাৰ্গেট কৰিবলৈ নোৱাৰোঁ ইমানখিনি, বাট যাৰ পৰা এইখিনিলৈকে টাৰ্গেট কৰিব পাৰিম, মই এইটো যোৱাকালিও কৈছিলোঁ। গতিকে নিফটিক দেখা পালোঁ, আৰু লগতে বেংক নিফটিও মই ধৰ আপোনাৰ, যিহেতু বেংক নিফটিত ইমান ডাঙৰ ৰেলী হোৱা নাছিলে, এইখিনি হৈছে, বাট নিফটিত বেছি হৈছিলে, কিন্তু বেংক নিফটি অলমষ্ট গেপ ডাউন দি ইহঁতৰ আশে পাশেই আহিছিলে। গতিকে ইহঁত অলৰেডি ভয়ত আছে, তথাপিও যিখিনি ওলোৱা নাই, লাহে লাহে যেনেকে বাই হৈ গৈছিলে, ইহঁতৰ মাজত এটা মানে হোপ আহিছিলে। কিন্তু যেতিয়া এই 800 লেভেলটোৰ পৰা মাৰ্কেটে ডাঙৰ ৰেড কেণ্ডেল বনালে, আকৌ ঘূৰিবলৈ ল'লে, এইফালে নিফটিটো ধৰ এইটো এম পেটাৰ্ণ বনালে, তো মাৰ্কেটত এই বায়াৰখিনিতো নাইকিয়া হৈ গ'ল, থাকিলে অকল চেলাৰ, ওপৰত চেলাৰ, ইয়াৰ তলত চেলাৰখিনি, আকৌ ইয়াত নতুনকৈ যিখিনি চেলাৰ আহিছে, তাৰপিছত আপোনাৰ এই এম পেটাৰ্ণ দেখা পায় যিখিনি আহিছিলে সেইখিনি চেলাৰ আছিলে। তো মই অকল চেলাৰকে দেখা পাইছিলোঁ। গতিকে এইখিনিতে মই লৈছোঁ, চাওক একজেক্টলি লেভেলটোৰ পৰা মাৰ্কেট তলত অহা নাই আৰু ওপৰলৈ গুচি গ'ল। আজি কি নহওক, আজি বহুত সোনকালে কামটো হৈ গ'ল, তাতে এক্সপাইৰী ডে ভোলেটাইল থাকিব পাৰে। আকৌ অহাকালি লগ পাম। ধন্যবাদ।